নমস্কাৰ, হিৰণ্যলাহন ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া মই উপস্থিত আছোঁ শিৱদৌলৰ কাষতে থকা বিষ্ণু মন্দিৰ, আৰু এই বিষ্ণু মন্দিৰত পৰিৱেশ ভিউ আপোনালোকক দেখুৱাম। ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আহিছোঁ, এয়া ফ্লগখনলৈ আহিছোঁ। ইয়াত চাওক, বিষ্ণুদৌল শিৱসাগৰ, ইয়াত ধুনীয়াকৈ ফ্লগখনত লিখি দিছে। ইয়াত চাওক, খুব ধুনীয়াকৈ লিখা আছে, এয়া হ'ল বিষ্ণুদৌল, শিৱদৌলৰ কাষতে লাগি থকা এয়া হ'ল বিষ্ণুদৌল। আৰু ইয়াত যে দিছে, এয়া হ'ল চাকি বন্তি জ্বলাবলৈ ইয়াত তেনেকৈ সুবিধা কৰি দিয়া হৈছে। আৰু এই বিষ্ণুদৌলৰ কিছুমান চাওক নিৰ্মাণ কৰিবৰ কাৰণে তেখেতলোকে কিছু গাঁত খান্দি থৈছে, কিবা নিৰ্মাণ কৰিব। এয়া হ'ল বিষ্ণু মন্দিৰ, শিৱদৌলৰ কাষতে লাগি থকা বিষ্ণু মন্দিৰ। আৰু বিষ্ণু মন্দিৰ মই আপোনালোকক দেখাইছোঁ। তাৰপিছত বিষ্ণু মন্দিৰ ভিতৰ আপোনালোকক দেখাইছোঁ, এয়া হ'ল বিষ্ণু মন্দিৰ। এয়া হ'ল বিষ্ণু মন্দিৰৰ কাষৰ পৰা দৃশ্য আপোনালোকক দেখাইছোঁ। বিষ্ণু মন্দিৰত নতুনকৈ চালিখন নিৰ্মাণ কৰা হৈছে। ইয়াৰ চালি নিৰ্মাণ, চালি ভক্তসকল বহিবৰ কাৰণে যিখন চালি দিয়া হৈছে, সেই চালিখন তেওঁলোকে নতুনকৈ নিৰ্মাণ কৰিব লৈছে। নাগৰ চালিখন কিবা এটা হ'ল, নতুনকৈ তেওঁলোকে লাগি আছে। আৰু এয়া হ'ল মন্দিৰ, বিষ্ণু মন্দিৰ। এয়া আপোনালোকে দেখাইছোঁ, আপোনালোকৰ দেখাইছোঁ বিষ্ণু মন্দিৰ, মন্দিৰ মানে বিষ্ণুদৌলৰ কাষেদি। এতিয়া আপোনালোকক ভিউটো দেখাইছোঁ, চাওক বিছ নম্বৰ এক পাক মই ঘূৰি দিছোঁ। এয়া হ'ল বিষ্ণুদৌলৰ কাষ, আপোনালোকক দেখাইছোঁ, এয়া হ'ল বিষ্ণুদৌল। বিষ্ণুদৌলৰ কাষত ইয়াত দেখাইছোঁ, আৰু ইফালে এইখন চেয়াৰত ৰখা হৈছে। আৰু এয়া হ'ল ভিউ, বিষ্ণুদৌলৰ পৰিৱেশ, বিষ্ণুদৌলৰ ভিউ আপোনালোকক দেখালোঁ। বিষ্ণুদৌল আপোনালোকক দেখালোঁ, বিষ্ণুদৌলৰ ভিউ আপোনালোকক দেখালোঁ। ভিডিঅ'টি চাই কেনে পালে কমেণ্ট কৰি জনাব। আজিলৈ ভিডিঅ'টো ইমানটা সামৰণি মাৰিলোঁ। ধন্যবাদ।